HSLC পৰীক্ষাৰ ফলাফলক লৈ অৱশ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কি কলে তেওঁ এবাৰ জনাবলৈ লৈছো SEBAৰ সকলো বিষয়ৰ কৰ্মচাৰীক ধন্যবাদ জ্ঞাপন কৰিলে ধন্যবাদ জনোৱাৰ লগতে উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক শুভেচ্ছা জ্ঞাপন কৰিছে চৰকাৰী বিদ্যালয়ৰ উত্তীৰ্ণৰ হাৰ অৱশ্যে কমাত উদ্বিগ্নতাও ব্যক্ত কৰিছে আৰু এই বিষয়ত অধ্যয়ন কৰিব লাগিব বুলি মন্তব্য কৰিছে আৰু অহা বছৰো দশম শ্ৰেণীৰ পৰীক্ষা হোৱাৰ লগতে প্ৰথম 10টা স্থানৰ ব্যৱস্থা ৰখা হ'ব বুলি কলে লগতে শিক্ষামন্ত্ৰী গৰাকী SEBAৰ অধ্যক্ষ সচিব তথা সকলো বিষয়া কর্মচারীক মই ধন্যবাদ জনাইছো অভিনন্দন জনাইছো তেওঁলোকে খুব সুচাৰুৰূপে সুকলমে HSLC পরীক্ষা অনুষ্ঠিত কৰি আৰু আজি ফলাফল ঘোষণা কৰিছে এই সফলতাৰ বাবে তেওঁলোকক মই ধন্যবাদ জনাইছো দ্বিতীয়তে এই পৰীক্ষাত যি সকল কৃতকার্য হল ষ্টেণ্ড কৰা সকলৰ পৰা আৰম্ভ কৰি তৃতীয় বিভাগত পাছ করা সকলকে মোৰ ফালৰ পৰা মই শুভেচ্ছা আৰু অভিনন্দন জনাইছো আৰু যি সকল কৃতকার্য হোৱা নাই তেওঁলোককো মই হতাশ নহবৰ কাৰণে মই অনুৰোধ জনাইছো জয় পৰাজয় সফলতা বিফলতা এটো জীৱনৰ লগৰী এটো মাত্ৰ দশম শ্ৰেণীৰ এটা পৰীক্ষা পৰীক্ষাটোত এবাৰ উত্তীৰ্ণ হ'ব পৰা নাই সিয়ে কোনো একো মানে শেষ হৈ যোৱা নাই গতিকে জীবন সংগ্রাম আছে গতিকে তেওঁলোকক পুনৰবাৰ চেষ্টা কৰাৰ কাৰণে মোৰ ফালৰ পৰা মই আহ্বান জনাইছো পৰীক্ষাটো কোভিড পৰিস্থিতিৰ পাছত অনুষ্ঠিত হোৱা এটো আমাৰ পৰীক্ষা আছিল যোৱাবাৰ আমি পৰীক্ষা অনুষ্ঠিত নকৰাকৈ আভ্যন্তৰীণ মূল্যায়নৰ ভিত্তিত ফলাফল দিছিলোঁ আৰু গতিকে ফলাফল সেই সময়ত যথেষ্ট সংখ্যকে পাছ কৰিছিলে 90%ৰ ওপৰত আৰু কোভিড পৰিস্থিতিৰ পাছৰ এবাৰ যিটো ফলাফল এই ফলাফলটোৱে যে কোভিডৰ ইম্পেক্ট এটা যে আমাৰ শিক্ষাৰ ওপৰত পৰিছে সেইটো সূচাইছে 56.9% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে আৰু একাংশই খুব ভাল ফলাফল কৰিছে আৰু একাংশই ভাল ফলাফল কৰিব পৰা নাই যিসকলে বেয়া কৰিছে খুবেই বেয়া কৰিছে তাৰমানে বিশেষকৈ গ্ৰাম্যাঞ্চলত আমাৰ কোভিড পৰিস্থিতিৰ কাৰণে পঢ়া শুনা এইটো নহ'লেই নিচিনা মোৰ অনুমান হৈছে